মৰমৰ ছাত্ৰছাত্ৰীসকল, আজি মই আলোচনা কৰিবলৈ লৈছোঁ অনুশীলনী ওৱান ইৰ কুৱেশ্যনকেইটা। ইয়াৰ এক নম্বৰ কুৱেশ্যনটো কি দি আছে আমাক, ৰোমান সংখ্যা অংকত পদ্ধতিত লিখা। এতিয়া আমাক এই সংখ্যাবিলাক কি পদ্ধতিত দিয়া আছে, দশমিক পদ্ধতিত দিয়া আছে। 95, 133, 212 এইবিলাক সংখ্যা কি হয়, আমি ভাৰত আৰবীয় পদ্ধতিত আমি লিখোঁ। কিন্তু এই সংখ্যাকেইটা আমি কি কৈছে, ৰোমান সংখ্যা অংকত লিখিব দিছে। তাৰপিছত ৰোমান সংখ্যকত আমি প্ৰতীক চিহ্ন কেইটা পাইছিলোঁ, 7টা পাইছিলোঁ। কি কি আছিল, আই, ভি, এক্স, এল, চি, ডি আৰু এম। আৰু তোমালোকৰ নিশ্চয় ইহঁতৰ মানকেইটা মনত আছে, আই মান কিমান আছিল 1, ভি মান 5, এক্স মান কিমান 10, এল 50, চি 100, ডি 500 আৰু এম কিমান আছিল 1000 আছিল। চ' এতিয়া আমি এইকেইটা ভেলু তোমালোকে মনত ৰাখিব লাগিব। এতিয়া 95, এতিয়া 95 বুলি ক'লে এতিয়া আমি চি লিখিলে আমি কি পাওঁ 100। এতিয়া 100ৰ পৰা আমি কি কৰিব লাগিব, 5 মাইনাছ কৰিব লাগিব। যদি আমি ডাঙৰ সংখ্যা এটাৰ বাওঁফালে সৰু সংখ্যা এটা দিওঁ তেতিয়া কি হয়, বিয়োগ হয়। সোঁফালে দিলে কি হয়, যোগ হয়। চ' মই চিৰ পিছত বা মানে বাওঁফালে ভি দিলোঁ। চ' এতিয়া কি হ'ব, 100ৰ পৰা 5 কি হ'ব, মাইনাছ হ'ব। এতিয়া 100 মাইনাছ 5 আমি কিমান পাম, 95 পাম। নেক্সট কি আছে, 133, মানে 133। এতিয়া 133 বুলি ক'লে চিটো লিখিলে আমি কিমান পাম, ডাইৰেক্ট 100 পালোঁ। আৰু আমাক কিমান লাগে, 33। 33 লিখাৰ আগত আমি 30 লিখিব লাগিলে কি কৰিব লাগিব, এটা এক্সত কিমান আছে 10, মানে তিনিটা যদি লিখোঁ এক্স কিমান হ'ব, 30 হ'ব। আৰু 3 লাগে, 3 কাৰণে আমি 3 আই 3টা দিলে হ'ল, এইটো হ'ব কিমান, 133। নেক্সট কি আছে, 212। 212ৰ কাৰণে কি কৰিব লাগিব, আমি চি দুবাৰ লিখিব লাগিব। 100 কিমান হ'ল, 200। কাৰণ ইয়াতে কি নাই, ইহঁতৰ ৰোমান সংখ্যাখন কি নাই, আগতে কৈছোঁ যে স্থান মান নাই বা স্থানীয় মান নাই, ইহঁতৰ নিজা মানে অকল নিজা মানটোহে আছে। চ' চি দুটা লিখোঁতে আমি কিমান পালোঁ, 200 পালোঁ। আৰু আমাক কিমান লাগে, 12 লাগে। 12ৰ কাৰণে এক্স দিলোঁ 10 হ'ল আৰু 2। চ' এইটো হ'ব কিমান, 212। নেক্সট কি আছে, 467। এতিয়া 467 বুলি ক'লে ইয়াতে যদি মই ডি লিখোঁ, ডি লিখিলে কিমান হ'ল, 500। 500 467, 67 লিখাৰ আগত আমি 400টো মানে বনাই ল'ব লাগিব। চ' ডিৰ ভেলু কিমান, 500। তাৰপিছত ডিৰে যদি মই বাওঁফালে চি দিওঁ তেতিয়া 100 কি হ'ব, বিয়োগ হ'ব। এতিয়া 500 মাইনাছ 100 কিমান হ'ল, 400। আৰু তাৰপিছত লাগিব আমাক 67। 67 লিখাৰ আগত মই 50 যদি লিখিলোঁ, 50ৰ এলমান কিমান দিলে, 50। আৰু কিমান থাকিল, 17 বাকী থাকিল। এতিয়া কিমান হ'ল, 450 লিখিলোঁ মই ইয়াতে, আৰু 17ৰ কাৰণে আগত 10 লিখিব লাগিব, 10ৰ কাৰণে কি লিখিব লাগিব, এক্স 10। আৰু কিমান থাকিল, 7, কিমান হ'ল, 5 হ'ল আৰু 2 লাগে। চ' এইটো কিমান হ'ব, 467। নেক্সট কি লাগে দিয়া আছে আমাক, আই নম্বৰটো 1038। এতিয়া 1038ৰ কাৰণে আমি পাইছোঁ যে এমৰ মান কিমান, 1000। চ' মই এম লিখিলোঁ 1000। আৰু কিমান লাগে আমাক, 38 লিখাৰ আগত 30 লিখিব লাগিব। 30ৰ কাৰণে আমি এক্স কেইটা দিব লাগিব, 3টা আৰু 8, ভি আই আই আই। চ' এইটো কিমান হ'ল, 1038। নেক্সট কি আছে, 1256। এতিয়া 1256ৰ কাৰণে আমি কি কৰিব লাগিব, প্ৰথমতে এম লিখিলোঁ, 1000 পালোঁ। আৰু 200ৰ কাৰণে চি দুটা দিব লাগিব, 100 কিমান হ'ব, 1200। আৰু 56 এলমান 50 আৰু ভি আই, চ' এইটো 6 হ'ল। চ' কিমান হ'ল, 1256। নেক্সট 2 নম্বৰ কুৱেশ্যনকেইটা কি দিয়া আছে আমাক, হিন্দু আৰবীয় পদ্ধতিত লিখিব লাগে। ইয়াতে প্ৰথমটো দিয়া আছে এক্স এল আৰু ইয়াতে আই 3টা আছে, মানে এক্সৰ মান কিমান হয়, 10, এলৰ মান কিমান হয়, 50। এতিয়া এলৰ ডাঙৰ সংখ্যাৰ বাওঁফালে আছে এক্স সৰু সংখ্যা, চ' এইটো আমি কি কৰিব লাগিব, বিয়োগ কৰিব লাগিব। 50ৰ পৰা 10 বিয়োগ কৰিলে কিমান পাম, 40। আৰু ইয়াতে আছে কিমান, সোঁফালে 3। চ' এইটো কিমান হ'ব, 40+3 কিমান হ'ব, 43। নেক্সটটো কি দি আছে,
সি ডাঙৰ সংখ্যা, সি মান হাণ্ড্ৰেড, হাণ্ড্ৰেডৰ সোঁফালে আছে এইটো এক্স তিনিটা, মানে এশ, দহ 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 কিমান হ'ল ত্ৰিছ, দহ তিনিটা আছে, এশ ত্ৰিছ আৰু পাঁচ কিমান হ'ব এশ পঁয়ত্ৰিছ। নেক্সটটো কি আছে সি, সি দুটা আছে, এশ এশ কিমান হ'ল দুইশ, আৰু এতিয়া দহ দহ কিমান হ'ল বিছ, ত' দুইশ বিছ আৰু দুই কিমান হ'ব দুইশ বাইছ। নেক্সটটো কি আছে, কি দি আছে আমাক ডি এক্স আৰু আই আই তিনিটা, ডিৰ ভেল্যু কিমান আছিল ফিফটি, ফিফটি প্লাছ টেন কিমান হ'ব ছিক্সটি, আৰু কিমান থ্ৰী, চ' ছিক্সটি প্লাছ থ্ৰী কিমান হ'ব এইটো ছিক্সটি থ্ৰী। চ' তোমালোকে বাকী মই যিখিনি এৰি থৈ আহিছোঁ সেইখিনি তোমালোকে কৰি দেখুৱাবা মোক। নেক্সট তিনি নম্বৰ কুৱেশ্যনটো কি আছে, শুদ্ধ শুদ্ধ উলিয়াব লাগে। এতিয়া চোৱা যিকেইটা তোমালোক ছয়টা নিয়ম কৈছিলোঁ ৰোমান সংখ্যাংকন পদ্ধতিৰ, তাতে এটা নিয়ম আছিল যে কি ভি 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 আখৰটো কি হয় ৰিপিট হ'ব নোৱাৰে, বা এবাৰতকৈ দুবাৰ বা তিনিবাৰ তাতকৈ তাত অধিক হ'ব নোৱাৰে। চ' এইটো কি হ'ব, এনেকৈ যদি তোমালোকে ভাবা যে আমি পোন্ধৰটো এনেকৈ লিখোঁ সেইটো কি হ'ব অশুদ্ধ হ'ব, কাৰণ পোন্ধৰ লিখিবৰ কাৰণে আমি কি কৰিব লাগিব এক্স এক্স মান দহ আৰু পাঁচ ভি এটা, এইটো হয় আমাৰ শুদ্ধ, পোন্ধৰ তোমালোকে এইটো লিখিলে কি হ'ব এইটো অশুদ্ধ, চ' এইটো অশুদ্ধ। নেক্সট এক্স তিনিটা আমি লিখিব পাৰোঁ, ইয়াতে ত্ৰিছ বুজাই আছে, এইটো কি হ'ব শুদ্ধ। নেক্সট এইটো শুদ্ধ হ'ব, চি দুবাৰ ৰিপিট হ'ব পাৰে, বা আই কেতিয়াবা ওৱান টু তিনিবাৰ হ'ব পাৰে, চ' এইটো কি হ'ব শুদ্ধ। নেক্সট ডিটো এবাৰতকৈ বেছিবাৰ হ'ব নোৱাৰে, চ' এইটো কি হ'ব শুদ্ধ। নেক্সট আই এল, ইয়াতে এল ফিফটি, ফিফটিৰ আগত ফিফটিৰ বাওঁফালে আছে ওৱান, মানে এইটো কিমান হ'ব ফৰ্টি নাইন, এইটো শুদ্ধ হ'ব। ইয়াতো ভি দুবাৰ আছে, চ' এইটো অশুদ্ধ হ'ব। ইয়াতে দু ডিটো কিমান আছে দুবাৰ আছে, চ' এইটো অশুদ্ধ হ'ব। ভি ডি আমি পাইছিলোঁ যে ভি ডি এল এইকেইটা কি হ'ব নোৱাৰে, এবাৰতকৈ বেছি হ'ব নোৱাৰে, চ' এইকেইটা কি পালোঁ অশুদ্ধ। ঠিক আছে চি আই এক্স এইটো কি হ'ব শুদ্ধ হ'ব। নেক্সট পাঁচ নম্বৰ কুৱেশ্যনটো কি দি আছে, তলৰ খালী বাকচবোৰত গ্ৰেটাৰ দেন বা লেছ দেন চিনৰ উপযুক্ত চিনটো বহোৱা। এতিয়া আমি গ্ৰেটাৰ দেন বা লেছ দেন চিন বহোৱাৰ আগত তোমালোকে জানিব লাগিব যে ইয়াৰে কোনটো সংখ্যা ডাঙৰ কোনটো সংখ্যা সৰু। তাৰ কাৰণে এতিয়া ৰোমান সংখ্যাংকত দিয়া আছে, আমি কি কৰিব লাগিব হিন্দু আৰবীয় পদ্ধতিত মানটো জানিব লাগিব, ভেলুটো জানিব লাগিব। এতিয়া চোৱা ইয়াতে কিমান আছে এক্স, এক্স কিমান হ'ব টেন প্লাছ টেন টুৱেণ্টি, আৰু ইয়াতো কি বুজাই আছে ফ'ৰ, চ' এইটো ভেলু কিমান হয় টুৱেণ্টি ফ'ৰ। নেক্সট ইয়াতে এইটো কিমান হয়, ইয়াতে টুৱেণ্টি আৰু এইটো কিমান হয়, এই আইটো কোনটোৰ পৰা মাইনাছ হ'ব এই এক্সটোৰ পৰা, মানে টেনৰ পৰা ওৱান মাইনাছ নাইন, এতিয়া টুৱেণ্টি প্লাছ নাইন এইটো কিমান হ'ব টুৱেণ্টি নাইন, চ' এইটো পালোঁ কিমান টুৱেণ্টি ফ'ৰ, এইটো পালোঁ টুৱেণ্টি নাইন, চ' এইটো সংখ্যা কি হ'ব ডাঙৰ হ'ব, চ' এইটো আমি কি দিব লাগিব লেছ দেন চিন। নেক্সট এইটো কি আছে চি এল এক্স আই ভি, এতিয়া চি কিমান বুজাই আছে হাণ্ড্ৰেড, এল কিমান ফিফটি, কিমান হ'ব হাণ্ড্ৰেড ফিফটি, মানে এশ পঞ্চাছ পালোঁ। নেক্সট ইয়াতে দহ যোগ চাৰি চৈধ্য, এইফালে এশ পঞ্চাছ যোগ চৈধ্য কিমান হ'ব পঞ্চাছ যোগ চৈধ্য ষাঠি, এইফালে চৌষষ্ঠি, কিমান হ'ব এশ চৌষষ্ঠি, চ' এইটো মান কিমান হ'ব এশ চৌষষ্ঠি। নেক্সট এইটো কিমান আছে এক্স চি, এতিয়া চিৰ মান হাণ্ড্ৰেড, হাণ্ড্ৰেডৰ পৰা আমি টেন মাইনাছ কৰিলে কিমান পালোঁ নাইণ্টি, নাইণ্টিৰ লগত আকৌ কিমান হ'ল ইয়াতে দহ তিনিটা, মানে ত্ৰিছ, নাইণ্টি প্লাছ থাৰ্টি কিমান হ'ল ওৱান টুৱেণ্টি। নেক্সট ফাইভ, ওৱান টুৱেণ্টি ফাইভ, চ' এতিয়া ওৱান ছিক্সটি ফ'ৰ আৰু এতিয়া ওৱান টুৱেণ্টি ফাইভ পালোঁ, চ' এইটো কিমান হ'ব এইটো ডাঙৰ ভেলু হ'ব, চ' এইটো আমি কি দিব লাগিব গ্ৰেটাৰ দেন চিন। নেক্সট কুৱেশ্যনটো কি আছে, ইয়াতে এল, এলৰ মান কিমান ফিফটি, এক্স দুটা আছে টেন প্লাছ টেন ফিফটি ছিক্সটি ছেভেণ্টি, আৰু ইয়াতে ফ'ৰ, চ' ছেভেণ্টি ফ'ৰ। নেক্সট এইটো কি হ'ব এলৰ মান ফিফটি, এতিয়া এলৰ বাওঁফালে এক্স আছে টেন আছে, চ' ফিফটি মাইনাছ টেন কিমান হ'ব ফৰ্টি, আৰু ইয়াতে কিমান এইট আছে, চ' এইটো কিমান হ'ব ফৰ্টি এইট, চ' এইটো গ্ৰেটাৰ দেন, মানে ছেভেণ্টি ফ'ৰ গ্ৰেটাৰ দেন ফৰ্টি এইট। নেক্সট এইটো কিমান আছে এল, এলৰ বাওঁফালে আছে এক্স টেন আছে, চ' ফিফটি মাইনাছ টেন কিমান হ'ব ফৰ্টি, আৰু ইয়াতে ফ'ৰ, এইটোৰ ভেলু হ'ব কিমান ফৰ্টি ফ'ৰ, আৰু ইয়াতে এইটো কিমান এল ফিফটি প্লাছ টেন
60 plus 4, 64. So, it is 64 to downward. So, less than sin nipple. Next, yes, CD X X. The C value given as 100, D value given 500. The downward hunker, bowfale, horu hunker. So, it is big curl. 500 over 100, big curl again over 400. Aro plus 10 plus 10, 20. So, it is 420 sari ho 20 hol next yate dir value kiman dir value 500 c value 100 500 plus 100 600 plus 20 so 620 so etu ki hobo dangor hobo so less than sin dilo.